এয়া চক আমার গুৱাহাটী, অসমৰ আমার এইখন গুৱাহাটী চিটি। এই গুৱাহাটী চিটিখনৰ বহু জেগায় বহু ধুনীয়াকৈ পৰিৱৰ্তন হৈছে, আৰু এয়া এক নতুন পৰিৱৰ্তন মই দেখাবলৈ ওলাইছোঁ আপোনালোকক। চক ৰাইট চাইডে দেখিছেনে, ব্ৰহ্মপুত্ৰ হয় এইখন। ব্ৰহ্মপুত্ৰৰ পাৰেদি এখন ব্ৰিজ আহিছে, যিখন নি মই জুম কৰি দেখুৱাইছোঁ চক। এয়া এই ব্ৰিজখন, আৰু তাৰ আগত কিছুমান খুঁটা দেখা পাইছে নহয় জানো, সেইখনো সেই ব্ৰিজখনৰ লগতে এটেষ্ট হ'ব, মানে একেলগে সেইখন জইন আছে। সেইখন উত্তৰ গুৱাহাটীলৈ যাব, আৰু এয়া দেখিছে লাচিত বৰফুকন ডাঙৰীয়াদেৱৰ মূৰ্তি। এয়া ধৰিব পাৰিছে গুৱাহাটী কোন জেগা, মাছখোৱা। এয়া দেখিলে এতিয়া এইখিনি মই ইটো মাথাত আহিছিলোঁ, এইবাৰ ব্ৰিজখনৰ এইটো ভূতনাথৰ ওচৰৰ মাথাটো দেখুৱালোঁ, মানে তাত উঠিব লাগিব। তাৰপৰা উঠি এয়া গৈ আছে চক, মই ব্ৰিজৰ ওপৰত পালোহি। এতিয়া এয়া গৈ আছে সেই লাচিত বৰফুকন ডাঙৰীয়াদেৱৰ, তাৰ ওচৰত গৈ জইন হ'বগৈ। এইটো আমাৰ এই ভৰলুমুখ থানাৰ সন্মুখত যি ভিৰ হয় আগতে, সেই ভিৰ এতিয়া এই ব্ৰিজখনৰ কাৰণে খুব কমি যাব, আৰু খুবেই ভাল লাগিছে। এতিয়া দেখিছেনে এই চক পৰিৱেশ কি ধুনীয়া, ব্ৰহ্মপুত্ৰৰ পাৰ। যেতিয়া নেকি ভৰ বাৰিষা হ'ব তেতিয়া কি সুন্দৰ লাগিব দেখিবলৈ, এইবিলাক চব পানী হৈ যাব, তেতিয়া ব্ৰিজখন কি ভাল লাগিব চাব। আজিয়ে যেতিয়া গৈছিলোঁ কিমানে ছেলফি লৈছে, ভিডিঅ' কৰিছে, আৰু সেইখন চক উত্তৰ গুৱাহাটীলৈ। এইখিনি মই জুম কৰি দেখুৱাইছোঁ আপোনালোকক, এয়া গৈ উত্তৰ গুৱাহাটীত জইন হ'ব। সেইফালৰ পৰা আহিবও পাৰিব, এইফালৰ পৰা যাবও পাৰিব, কিন্তু এইটো ছাইডৰ পৰা অকল মানে ভূতনাথৰ পৰা অকল আহিবহে পাৰিব, এইফালে যাব নোৱাৰিব। এয়া চক যোৱাকালি উদঘাটন কৰিছে, গতিকে ফুলৰ মালা লাগি আছে এতিয়াও। আৰু এইখিনিতেই হ'ল যি নেকি ট্ৰেংগল শ্বেপ হ'ব, ত্ৰিভুজ আকাৰৰ এইখিনিত কেলৈ হৈছে জানেনে, এইফালৰ পৰা মানে উত্তৰ গুৱাহাটীলৈ যাব ভূতনাথৰ পৰা আহি, আৰু সেই উত্তৰ গুৱাহাটীৰ পৰা আহি এই ছাইডেদি গৈ গুৱাহাটী পাবগৈ। এয়া চক এইটো গুৱাহাটীৰ মানে যিটো ডাউন নামি গৈছে সেইটো গুৱাহাটীলৈ। এয়া মূৰ্তিকেইটা দেখিছে তাত গৈ সেই হাইৱেত জইন হৈছেগৈ, কিমান ভাল লাগিছে দেখিবলৈ, দেখিছেনে। এতিয়া পানী শুকাইছে, গতিকেহে যেতিয়া বাৰিষা, ভৰ বাৰিষা পানী বাঢ়িব, তেতিয়া এটা দৃশ্য আপোনালোকে কেনেকুৱা ভাল লাগিব। আবতৰীয়া বতৰত আমি পিঠা বনাই আছো এতিয়া দেই, পিঠা শুনো কেনেকুৱা আছে পিঠাকেইটা। এয়া চক তিল পিঠা মই বনাই আছো, এইখন কি এখন ঢাকনিত বনাই আছো, দেখিছে তাৱা আছে, তাৱাত বনাবলৈ মই ভাল নাপাওঁ, এইখনতেই ভাল পাওঁ। এয়া দেখিছে মই আবতৰীয়া পিঠা বনালোঁ, খুবেই ভাল লাগিছে। তিল পিঠা মানে দেখিলে তিল আৰু গুড় আৰু নাৰিকলৰ মানে ৰোকা, খুব ভাল লাগিছে, তিনিওটাৰ মিশ্ৰণ খুব সুন্দৰ টেষ্ট এটা উঠিছে, ভাল লাগিছে। আৰু এয়া দেখিছে পিঠাৰ গুড়াখিনি, দেখাইছোঁ চক কেনেকৈ এখন মানে মই কি ধৰণে বনাই আছোঁ। এয়া চক এনেকৈ দি লাহে লাহে আলফুলেৰে আপুনি পিঠা অকণমান মানে বহলাব লাগিব। এই পিঠা বনাব জনাটো মানে ভাল, সকলোৰে বাবে ভাল, জানিব লাগে, পুৰুষ হওক মহিলা হওক উভয় পক্ষই জনাটো ভাল, কাৰণ বিহুত বতৰত ভালো লাগে দিয়কচোন, মানে মিলিজুলি কাম কৰিলে ভালো লাগে, পিঠা বনাই বিহুৰ সময়ত বনাই খুব ভাল লাগে। মই মাৰ লগত মানে সৰুতেই মায়ে বনাই থাকোঁতে মই চাইছিলোঁ, তেতিয়া মায়ে কি ধৰণে বনাইছিলে মই সেয়া চাই থাকোঁতে মায়ে কয় বনাই চাবি নেকি এখন, মই বোলো বনাই চাওঁ এখন, সেই তেতিয়াই মাৰ লগত বহি বনাওঁতে শিকা, আৰু তাৰে আজি চক এয়া ফল দেখিছে মায়ে শিক্ষা দিয়া, তাৰ বাবে আজি কি সুন্দৰকৈ পিঠা বনাওঁ জনা হ'লোঁ দেখিলে। এয়া মোৰ ছোৱালীজনী ভিডিঅ' কৰি আছিলে, মই তেতিয়া বনাই আছিলোঁ, অলপমান আউট অফ ফ'কাছ হৈ গ'ল বেয়া নাপাব তাৰ বাবে। দেখিছে পিঠাকেইটা বৰ ধুনীয়া হৈছে, দেখিছে
শুনো কেনেকুৱা হৈছে পিঠা? কি বনাবা? বঢ়িয়া, থেংক ইউ। মোৰ ছোৱালীজনীয়ে দেখিছে, লাইক দি দিছে, বঢ়িয়া। মোৰ ছোৱালীজনীয়ে লাইক দিছে, এতিয়া আৰু হৈ গৈছে, ধুনীয়া। ঠিকে আছে, মস্তিহে। লাল চাহ বনাইছোঁ এতিয়া। এই লাল চাহত খাব লাগিব পিঠা, তিল পিঠা। কমপ্লিট পিঠাখিনি বনাই উঠাৰ পিছত মনটো খুব ভাল লাগিছে। কামটো আধৰুৱা হ'লে ভাল নালাগে। এতিয়া কমচে কম কমপ্লিট হৈ গ'ল, মনটো ভাল লাগিছে। এয়া দেখিছে, সম্পূৰ্ণ হৈ গ'ল পিঠাখিনি বনোৱা। এতিয়া ধুনীয়াকে লাল চাহ একাপৰ লগত খাম আৰু। এতিয়া ন শুনো, কেনেকুৱা লাগিছে খাই? ভাল লাগিছে না? ঠিকে আছে। এইয়া চক, লাল চাহৰ লগত পিঠা লৈ বহিছোঁ। আৰু এয়া লাল চাহ কাপৰ মাজত দেখিছেনে জোনবাই ওলাইছে, দেখিছে? সেয়া চি এফ এল বাল্বটো দেখা পোৱা গৈছে। আৰু এয়া চক, এটা শ্বৰ্টছ বনাইছিলোঁ, তাকে দেখুৱাই দিছোঁ মোৰ ছোৱালীজনীয়ে। মই বোলো তুমিয়ে কৰাচোন আজি, তাই কৰিছে, মই ভিডিঅ' কৰিছিলোঁ। এটা তামোল কটা শ্বৰ্টছ দেখুৱাই দিলোঁ আৰু। তেতিয়াহ'লে দেখিলে আজি মই দেখুৱালোঁ আপোনালোকক, আমাৰ গুৱাহাটীত নতুন ফ্লাইঅভাৰ অ'পেনিং হ'ল যোৱাকালি, যিখন নেকি ভূতনাথৰ পৰা আহি আমাৰ লাচিত বৰফুকন ডাঙৰীয়াদেৱৰ মূৰ্তি য'ত আছে আমাৰ মাছপা, তাতে আহি জইন হৈছেহি। মানে সেইখিনিত ভৰলুৰ বৰ জাম হয়, এতিয়া জাম নহ'ব আৰু। আৰু তাৰে পৰা সেইখন ব্ৰিজে মানে কি উত্তৰ গুৱাহাটীলৈকে যাব, উত্তৰ গুৱাহাটীৰ পৰা আহিবও পাৰিব। সেইফালৰ পৰা মানে যোৱা অহা দুয়োটাই হ'ব, ভাল লাগিব। কমপ্লিট হৈ গ'লে সেইফালে আৰু বেছি ভাল লাগিব। এতিয়াই যিখিনি দেখিছে আপোনালোকে গম পাইছে, বৰ ধুনীয়া লাগিছে পৰিৱেশটো। যালে সেইফালে উঠি চাব এবাৰ, বৰ ভাল লাগিছে। আৰু ওখ আছে ব্ৰিজখন, ওখ লাগিছে দেখিবলৈ। বাৰিষা যেতিয়া পানী বাঢ়িব আৰু ভাল লাগিব পৰিৱেশটো চাবলৈ। তেতিয়াহ'লে আহিছোঁ, আজি আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। সকলোকে বাই বাই।